আপুনি যেতিয়া ভাল বেটিং কৰি আছে তেতিয়া ৰান আউট হোৱাটো হতাশজনক। এইটো ঘটিব পাৰে আপোনাৰ নিজৰ দুখত অথবা আপোনাৰ সংগীৰ ভুলত। ধপাতে আপোনাৰ ক্ষতি কৰে। পেটুৱা মোৰ বাৰ্থডে কেতিয়াও জন্মদিন মিছা কলে কিডাল হব মনত নাই নহয় ভৱ। মোৰ জন্মদিন মনত নাই, জন্মদিন মনত নাই। চল আট বছৰ ভৌ লগত একেলগে কটালি আৰু ভৌৰ বাৰ্থডে মনত নাই। ধিচুম ধিচুম ধিচুমকে মানি পেলাবলে মন যায়। কেনেকে ভয় খাইছে না? আরে পেটুৱা তই ঠিকে কৈছ, মোর বার্থডে মনত থাকিলেহে। এখানে ভোর বার্থডে সদাই। হ্যাপি বার্থডে টু ইউ, হ্যাপি বার্থডে বাহাদুর, হ্যাপি বার্থডে টু ইউ। খানা প্লিজ, খানা খানা। আচ্ছা এটা গার্লফ্রেন্ড কোনজনী? ও এজনী। খা প্লিজ, খা না, খা না। আরে প্লিজ, আরে লিপস্টিক কালার ব্যান হয়ে গেছে, খা না রে। তই যাবি নে পুলিশত দিম? কারবার কথা কান্দ যদি বাহাদুরক ভেজা গরম করে তেতিয়া তার হাতর আঙুলিবুর কপিব ধরে আর তার পিছত ডিজু ডিজু ডিজু। এই তো বাটে যদি এ লোহার কেকটোরে এটা উলাই যায় নহয় তোর মূর্তু ক্রিম কেক বনি যাব। টাইম পাস নকরিবি, আজি এবার ফুট তালির ফুলা বালি, কালির পরা ইয়াত বার্থডে নহয় আমার ঘরের আধার হিলা হব, বুঝছো না? হয় খুড়া খুড়া, মুখ মুখ কোনোভাবে পিছা করে আছে আর হাতত ফোনও নাই। আপনার ফোনটোর পর পুলিশ স্টেশনলে ফোন এটা করব পাৰিম নেকি? মোৰ কাম নাই আর দলগত জগত লাগবে। বিক্ৰম, মাটিৰ লগত লাগি লাগি ঘৰৰ সকলো শেষ হৈ গৈছে। গুৱাহাটীৰ মাটিৰ কথাখিনি নেভাবিবি, মাৰ বাপৰ ইমান দিন লাগি লাগি যাবগৈ লগা হল। ভায়েৰক পঢ়াব খুজিছে পঢ়া, হোষ্টেলত ৰাখি পঢ়া। গুৱাহাটীৰ মাটিৰ কণে যাতে তহঁত দুজনৰ ভৱিষ্যত সমস্যাত নেপেলায়। মইনা কাই, মই চাইহে আহোঁ, তই চিন্তা নকৰিবি। উত্তম, তই নালাগে যাব, ঘৰত থাক। এৰিব লগা হলে এৰিম, চিন্তা নকৰিবি। দাদা,
তো অকলে যাব নালাগে মই যাম তোর লগত ভয় কৰিছ কেলে গুৱাহাটী হে দিল্লী বম্বে নহয় নহয় দিল্লী মুম্বাই হলে সাকে ভয় নকৰিলে হেতেন তো গুৱাহাটী খনে ভয় লগা হৈছে নিজৰ মানুহৰে ইতিয়া আৰু তয়নো অহা কিমান দিন হৈছে ক মই না কাই কিয় টেনচন লৈছ মই আহিলো তোৰ বাৰ্থডে সেলিব্রেট কৰিব লাগিব আরে ওই কি হল তই জুপুকা লাগি বহি আছ যে মইনা কাই কালি বহুত মাছ ধরিলে তই বনাই খা আৰু মস্তি কৰ মইনা কাই মোৰ ওপৰত বিশ্বাস ৰাখ গেট খন খুলি দে হ্যালো একেবারে মূর বেশি কথা নাই শুনে যায় মহে সুধিব লাগে তহত কোন হয় বুলি রাতিপুৱাই রাতিপুৱাই মূর ঘরত মূর মাটিত আহি মুখে বন্দুক তো আইছ অতরাই দে এডাল জুকারি থাকুতে মিসা মিসিকে ওলাই যাব বন্দুকর পড়া গলি মিসা মিসিকে নুলাই হসা হসিকেই উলাই তো ইয়ার পরা যা এই মাটি আমার বসর পছন্দ হল লই ললে বস কেস তো ইয়াতে খতম মানে কেস তো তোহতর বস ও ইন দ্যাট কেস দিস প্রপার্টি বিলংস টু ইয়োর বস আপনা লোক মানু নে কি হে মোৰ নামত এক কুইণ্টেল গাহৰিয়েই ৰাখি দিব আৰু ইমান খৰচা কৰিছো গামোচাখন পিন্ধাব আকৌ না না সেইটো চিন্তা নকৰিব পুলিচ ষ্টেচনৰ পৰা দুজন কনিষ্টেবল পঠাই দিম হৰি আৰু এটা কথা মোৰ ছোৱালীজনীয়ে বৰ কৈ আছে তাই মানে বৰ মন গৈছে বুজিলেতো দিয়ক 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 ঠিক আছে চাব আৰু ছোৱালী বৰ জিদ্দি বুজিছে অকে ঠিক আছে কি আছিল অথনিৰ পৰা বুন্দা পৰ দি যে মোৰ মুখলৈ চাই আছে অচি ছাৰ কেতিয়া আহিব অচি ছাৰ নাই ফিল্ডত ওলাই গৈছে কেতিয়া আহে নাজানো কিবা আছে যদি সৌ তাতে এণ্টি কৰাই দিয়ক অকে অকে ঠিক আছে গুড মৰ্ণিং ছাৰ উজনি হে মোক এখন এফেয়াৰ কাৰণে ফৰ্ম দিয়কচোন বৰ ডাঙৰ কথা হ'ল নহয় হৰি মাইনাক কান্দিবলৈ মানা কৰিব দে গুৱাহাটীহে ওলাই যাব নহ'লে আমাৰ এইগাল কি কৰিবলৈ আছে এ উচিচা নাই ঘৰতে আছে আহি আছে এই ক'ত মইলি তহঁতি আমাৰ দুৱাৰ ছাৰৰ কুকুৰজনী হেৰাল ডাঙৰ এলচিলচিয়াজনী এ গাভিনী আছিলে বোলে তাই যাচোন ওলাই যা আপুনি যে মোক ক'লে উচিচাৰ ফিল্ডত যোৱা বুলি কিন্তু ফোনত যে ক'লে অচি ছাৰ ঘৰত আছে মিছা কিয় কয় হেৰি আপুনি যে অথনিৰ পৰা কোন জেলুকাটোৰ দৰে মোৰ পিছত লাগি আছে কি হৈছে তাত লিখাই পেলাই গুচি নাযায় কিয় পুলিচ ডিপাৰ্টমেণ্ট নাছে নহয় কি কৰিব লাগে কি নকৰিব লাগে চিন্তা কৰিবলৈ আমাৰ অচি ছাৰ ঘাঁহ লাগে আমি কি ইয়াত ঘাঁহ কাটি চাধা মাৰি বহি আছো নেকি এই যোৱা ছাৰ কুকুৰজনী ভালে ভালে উলিয়া নহ'লে খাওন খন নাইকিয়া হৈ যাব বাপেকে গম পাই যাবি ধোঁৱা ওলাই যাব দাদা এতিয়া কি কৰিব লাগিব শুনক আপোনাৰ কি আছে ইয়াত ৰেজিষ্টাৰ কৰি যাওকগৈ ৱেইট কৰি লাভ নহ'ব শুনক প্ৰথম কথা হ'ল তেওঁলোক সাংঘাটিক পাৱাৰফুল মানুহ মাটিৰ পত্তা আৰু অন্যান্য মানে লেণ্ড একুইজিশ্যন একমতে যি যি কৰিব লাগে সকলোখিনি তেওঁলোকে অলৰেডি কৰাই থৈছে এতিয়া আপুনি ঘপককৈ ক্লেইম কৰিলে নহ'ব নে মই ভুল কৈছোঁ নেকি ছাৰ কেছটো অলপ জটিল মন্ত্ৰী এম এল এ সকলোৱে ইয়াৰ ভিতৰত পাক খাই আছে দামিনী চিনেমাৰ ডাইলগটো মনত আছেনে তাৰিখ পে তাৰিখ তাৰিখ পে তাৰিখ সেইটোৱেই গুৱাহাটীৰ মাটি বুলিলেই সকলোৰে খেন চকু ইয়াত
থাকে এটো এইটোটো চলিছে এতিয়া ঠিক আছে গুৱাহাটীত যদি তোক কোনোবাই কিবা কয় বাহাদুৰক মনত পেলাবি তাক মই ধিচুম ধিচুমকে মাৰি পেলাম থেংক ইউ যা ইয়াক যেন ক'ৰবাত লগ পাইছো ঐ ছাৰ আহিছে দেই ছাৰ আহিছে ঐ বুৰ্বক অলপ ভাল কাপোৰ পিন্ধি আহিব নোৱাৰ ঐ মাথা নাই নেকি হা घंटा साला तुझे पूरे गुवाहाटी में सिर्फ यही मिला था क्या मैंने महंगे बिल्डिंग बनवाने के लिए भूल गया तू मुझे गंदे लोग पसंद नहीं है आई हेट डर्टी पीपल हटा इसको किक दिस बास्टर्ड आउट अभी हटा हाँ सुनो सुनो ये बात सुनो साला ये लोग दिमाग का दीवाना हाँ हाँ ठीक है सुन सुन मैं तुझे कॉल बैक करता हूँ ठीक है জলদি কি প্লেন বনাইছ দেখাই দে অ ঠিক আছে স্যার দিস ইজ এ থ্রি স্টোরি বিল্ডিং দিস সাইড উড বি দ্য এস্কেপ রুট টপ স্টোরি উড বি দ্য মিলিটেন্টস লজিং স্যার ঘন্টা ঘন্টা কি আরে এ পেটুয়ে ইস রাগ পট্টি কো তুক্তা হাসিল থাকে লায়া বে মাফ করিব ছোটা বস এই এই বুড়পা কি বনাইছ ছোটা বছর কারণে একুনে রাখিলি যে সারে যে কি কয় মই সারর কথা না ভাবিম নে সারর গ্রাউন্ড প্লাস ওয়ান গ্রাউন্ড টু পুরা অফিস আর প্লাস ওয়ান টু সার প্রাইভেট আই মিন বার এখন বেডরুম এটা আর ডাঙর বাথরুম এটা আর স্যার সেইটুলে কোনোবা এটা আহিলে কোনেও গমেই নে পাবো এন্ট্রি থ্রু আন্ডারগ্রাউন্ড স্যার মিনিষ্টাৰ বুৰা ঘৰত কাম কৰি কৰি ই আমাক শিকি থেংক ইউ অ'কে সবাশ এ ইনাম দে উছে অভি কা অভি ইছে দো খোকা দে দে হা অবে কোন হবে এ দৰৱাজা খোল ও তই আকৌ ওলালহি যে ৰাতিপুৱা ধমকিটো পাহৰি থাকিলি হে দেখ मुझे मेरी जगह चाहिए गुवाहाटी मोर जगह ना मोर घर तो एरी दे भले तो तहत कैस अच्छा पला, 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 पला। क्या रे चुड़िए क्या चाहिए तुझे घर चाहिए सुन बे इधर कुछ नहीं मिलेगा गुस्सा मत दिला तुझे यहाँ कुछ भी नहीं मिलेगा चल भाग यहाँ से फुट देख मैं फिर आराम से कह रहा हूँ अच्छा मुझे मेरा घर दे दे Ah!
স্যার, আপনার পুত্রের কথা সমগ্র যোগান সৃষ্টি করেছে, আপনার এই মুহূর্ত কেন লাগছে? বহুত আচ্ছা লাগ রা, মজা আ রা, বেটা মর গিয়া না, আচ্ছা লাগ রা, এসা মন কর রা কি তালি বজাউ, ডান্স করু, কথক কর দু, ভরতনাট্যম কর দু, যা বিহু নাচু, ক্যা ক্যা করু বতাও, ইন্টারভিউ লে মেরা, ক্যা আরে বস, ইন্টারভিউ লে মেরা, আর বিটু লে না, লো জলা দো, এ দেখ, মুঝে কিতনা আচ্ছা লাগ রা হ্যায়, আরে বাহনা লো, সর কো, সারি দুনিয়া কো বতাও, ক্যা কেসা লাগ রা হ্যায় মুঝে, আরে কলেজা চির কে দিখাউ কা সালাম, ভাগ, আরে লো জলা, ইয়ে লো, বস, আব আয়ে হ্যায়, বস, জব সে দুবাই সে আয়ে হুঁ, বেটা কি লাশ দেখ রা হুঁ, বাহাদুর, কিসনে কিয়া ইয়ে? जिसने भी किया है मुझे चाहिए वो। तुझे मालूम है ना मैं क्या करूंगा? मालूम है तेरे को? बस बस मैं कथा दिस। अरे मोर भाई मुझसे जुने नहक तक तक मैं बिचारी उलियाम पाताल थकिले तक मैं बिचारी उलियाम शाबाश कमिश्नर मेरे को मेरे बेटे का कातिल चाहिए किसी भी हालत में नहीं तो मैं पूरे गुवाहाटी में आग लगा दूंगा और आप लोग देखते रह जाओगे नहीं नहीं एना कोई कोनो करियो जी करी बोले गया सामी करियो 26 घंटा 26 घंटार भीतर मैं मोर क्रिमिनल गिरफ्तार करम कथा दिलो वादा है मेरा 24 घंटे हां थैंक यू দাদা তোর পিছত বলে গোটে পুলিশ তো কত আছো দাদা তো ভালে আছো নে উত্তম তহতি চিন্তা নকৰিবি মই কারো মার্ডার করা নাই সো ডোন্ট ওরি মই এটা গুৱাহাটীত আটাইতকৈ সেফ জায়গাত আছো গোটেখন টিভি দিয়ে আছে আরে মই কলু নহয় মইনা কাকে কবি ওকে গুৱাহাটীত এই হাই প্রোফাইল কেসটোর হত্যাকারী বর্তমান পলাতক হোম মিনিষ্ট্ৰীয়ে এই কেছটোৰ দায়িত্ব লবলৈ তেজপুৰৰ পৰা মাতি আনিছে ছিনিয়ৰ পুলিচ ইনস্পেক্টৰ প্ৰীতি খণ্ডিকৈ যি আজিলৈকে 15টা এনকাউণ্টাৰ আৰু 25টাকৈ দুৰ্ধৰ্ষ ডকাইতক ধৰি বাতৰিৰ শিৰোনামা দখল কৰিবলৈ সক্ষম হৈছে আজি কিছুদিন ধরে আমার এই গাঁখনের হয়ে থাকা বেয়া খবরবুর যে সরকারে ভূমি বত্তা নিদিয়া বহুদিন ধরে গাঁখনের বরষুণ নোহা গাঁর কনমানি এই লড়াছলীবর বেমার আজার আর গাঁর আগতে নোহা নুপুজা বিভিন্ন ধরনের ঘটনা হয়ে আছে এই সমস্ত ঘটনা যে ধরক আপনার দিনতে বাঘ হুলুয়া হাতিয়ে রাতে মানুষ ঘর ভাঙি আছাড়ি মরা এই সমস্ত ঘটনার মূল দায়ী এই ডাইনীজনী এই ডাইনীজনী আমি মারি হেক করিব লাগিব রাইজ অকলশরিয়া অসহায় বুড়ি মহিলার চকুত দুঃখর শুকান পানিকন দেখি গাঁর সমস্ত সমস্যার ভার তেওঁর জাপি দি ডাইনী সজাইছ হা হারামী এই মানুহজনীক ডাইনী কবলৈ তোক কোনে সার্টিফিকেট দিলে তোর মারে তোর বাপেরে নে তোর ঘৈণীয়েরে হা নক কেলে কোকরাঝাড়ত থাকুতে তোর নিচিনা দাদা চালাক 10টামান শেষ করিল রাইজ মই পুলিশের মানুষ রাইজক রক্ষা করবলৈ এই খাকি পোশাকজোর পিন্ধিছো কিন্তু এনেদরে এই নিরীহ মহিলাক ডাইনী সাজি মারিব হলে মই রক্ষক হই নহয় রাক্ষ হয়ে আহি পুলিশের জীবনটাতে একদম দিন রাতে কেবারি খাটন দে
না বিহু না পূজা, ইফালে দৰমহাকিটাৰ উপৰিও এক্সট্ৰা পইচা নিদিলে খুনীজনীয়ে যিহে তাণ্ডৱ নৃত্য দিয়ে অ' পুলিচৰ লাইফটো একদম ডলা বগৰীৰ নিচিনা। কাৰোবাৰ হাতৰ ইচাৰ নাচি তাত তিতাবৰ ধুইছে পৰা সামান্য এটা গৰু চোৰ ধৰাৰ বাবেই মোক ইয়ালে ট্ৰেঞ্চফাৰ। চালা সি বোলে কোনোবা ৰুলিং পাৰ্টিৰ চামচা। নিউজ চেনেলবোৰ য'তে ত'তে সেইদিনা 15খনকৈ পাঞ্জাৱৰ গাড়ী চকুৰ আগেদি সৰকি গ'ল। এক পইচা এটা জেপত ভৰাব নাপালো, খঙতা চোলাই খাই পৰি থাকিলো ৰাস্তাত। মাইকী পুলিচ অফিচাৰ আহিছে, ভণ্টি বাইদেউ বুলি আমি কাম হাসিল কৰিব লাগিব। আজিকালি দিনত ইমান কিয় টোপনি আহে নহয়, কিবা হাৰ্টৰ প্ৰব্লেমে হৈছে নেকি? ইফালে ৰাতি ৰাতিটো মাইকীজনী যিহে উৎপাত গোহাই চকুকেইটা মেল, নহ'লে হাৰ্টৰ প্ৰব্লেম নহয় এটেক হৈ যাব। পৰিৱৰ্তন কৰিমেই চাধা খোৱা এৰক, বুজিছে? পুলিচ ষ্টেচনত এইবোৰ নচলিব। আৰু ইমান লেতেৰা ইউনিফৰ্ম কেইদিন একেযোৰকে পিন্ধি আছে হে আপুনি? মানে মেডাম, আমাৰ সেইজনী পানী লাগিলে পমি যাব নেকি? মাইকী মানুহজনীয়েহে অকল কাপোৰ ধুব লাগে, মতাবোৰে ধুলে চোৱা যায় নেকি? নে ধুতিৰ পোন খুলুকে? চৰি মেডাম, বিতৰ্কিত কথা কৈ পেলালো, অনুগ্ৰহ কৰি কথাটো আৰু আপুনি নবহলাব। নিউজ চেনেলবিলাকে গম পালে মোৰ ফালে হ'ল আৰু। মই থকালৈকে এইবোৰ নচলিব, পুলিচ ষ্টেচনত পুলিচৰ কাম কৰিব। লেটছ গ' টু কমিশনাৰছ অফিচ। এইখন চিচি কেমেৰাত তোলা ছবি, নাম বিক্ৰম, হি ইজ ফ্ৰম গোলাঘাট, আগৰ ক্ৰিমিনেল ৰেকৰ্ডছ নাই। এজ পাৰ ৰিপৰ্ট হি ইজ ক্লেইম পাঞ্জাৱৰী মাটিটুকুৰা বোলে তেওঁৰ। এজ পাৰ ইনভেষ্টিগেশ্যন ইট ইজ নাও বিলংছ টু কানু শৰ্মা। মাটিটুকুৰাৰ বাবে কানু শৰ্মাৰ ল'ৰাটোক বোলে মাৰিলে। অফিচাৰ প্ৰীতি ছাৰ, আই হেভ এপইণ্টেড ইউ টু ছল্ভ দ্য কেছ এজ ছুন এজ পচিবল। তুমি জানা হাই প্ৰফাইল কেছত বহুতো টেনচন থাকে, বাট উই নিড টু ছল্ভ ইট ছাৰ। বাহাদুৰ, বধাই হো, বধাই হো। 24 ঘণ্টা পাৰ হৈ গ'ল কমিশনাৰ, আপুনি কি ডাল কৰিলে, কি ডাল কৰিলে আপুনি? বাহাদুৰ, ডু ইউ নো আই এম দ্য কমিশনাৰ? ইয়েছ, আই নো, আই নো। কিন্তু মোৰ বয়সে এটা দুখত পাগল হৈ খোৱা খোৱা কৰা নাই, আৰু আপোনালোকৰ পুলিচ ডিপাৰ্টমেণ্টে ফাৰ্ষ্ট ইমানেই নাকত তেল দি শুই আছে, আৰু কেছটো দিছে এজনী লেডি অফিচাৰক। কি ডাল কৰিব আপুনি? মই যদি এতিয়াই হত্যাকাৰীক বিচাৰি ধিচুম ধিচুমকে মাৰি পেলাওঁ, তেতিয়া মোক কব যে বাহাদুৰ আপুনি কানুন ভাঙি হাতত বন্দুক তুলি লৈছে, আৰু আপোনালোকে একো নকৰি ৰৈ থাকিব আৰু কি মই বহি থাকিম? ঐ, কি কৈছ তই? তোক মেডাম, এইডাল উলিয়াই মৰিব কৈছে, এইটো বৰ সাংঘাতিক বস্তু। এবাৰ পুলিচ ষ্টেচনত মোক লাং কৰি পিটিছিলে। দেখাততো ধুনীয়া, এনে কঠুৱা মাত শুনিলে কিবা লাগে বাহাদুৰৰ? বন্দুক ফুটা পাইছনে কেতিয়াবা? ধিচুম ধিচুম ধিচুমকে যে ওলাই যায়,
দেখিবলৈ যে মই ধুনীয়া জানো মই আৰু ঠিকেই কৈছো মোৰ বন্দুকৰ গুলি বহুতৰ বুকুত সোমাইছে খালি সন্মুখৰ জন ঢলি পৰে অফিচাৰ প্ৰীতি Yes sir Stop it নাই এখেতৰ লগত খালি মুখ সুপতি মাৰিছো ছাৰ I like it তোৰ হাহক দেখি বাহাদুৰ ৰিয়েলি হেপি কমিশনাৰ ভাল উঠাই আনিলে কথাত তো বৃহস্পতি বাহাদুৰ ৰিয়েলি হেপি আমাৰ বিকিৰ হত্যাকাৰীক ধৰি দে দেখিবলৈ সদায় ধুনীয়া হৈ থাকিবি কিন্তু যদি ধৰিব নোৱাৰ চেহেৰাটো ইমানে বেয়া হৈ যাব চালা সারা জীৱন সদায় চিৰ কুমাৰী হৈ জীয়াই থাকিব লাগিব সিসিটিভি ফুটেজৰ পৰা মানুহটোৰ ফটো উলিয়াই প্ৰিন্ট আউট দিও আই নো হি ইজ ইন গুৱাহাটী হ'ব মেডাম মাৰিছো মাৰিছে জমনি মৰাটোৱে কানো কৰমাৰ ফুটেকো ঘে মাৰিব লাগেনে বাৰু বাঘৰ পোকৰ আঙুলি ভৰে মৰি থাকিল আৰু সলিহা চিপ কথাবোৰ ক'ব জানে এজন পুলিচ অফিচাৰ আগত তেনেকে কথা ক'বলৈ লাজ নালাগে কি কৈছিল কালি মোক লেংটা কৰি পিটি থৈছে বুজিছে মেডাম এই বাহাদুৰ বোলাটোৱে যিটোহে ৰুদ্ৰমূৰ্তি ধৰি থানাতে মোক এনেকুৱা গৰু পিটন দিলে মোৰ ধোঁৱা চুটাই দিলে তলে তলে আৰু এটা ঘটনা ঘটিল আপোনাক ক'বলৈ লাজ লাগিছে এই মুহূৰ্তত চি চিকে মুতিলা আকৌ বৰা লাজ লগা নাই মহিলাৰ আগত মোৰ লাজ লগা নাই দুখ লাগিছে পুলিচ ডিপাৰ্টমেণ্টৰ নাম তললৈ অনাৰ বাবে শুনক এইকেইদিন ঘৈণীয়েৰৰ বিয়াৰ বজাৰ ছোৱালীৰ পৰীক্ষা লৰাৰ ক্ৰিকেট মেচ সব এৰক কামত মন দিয়ক হ'ব মেডাম বলক সলিহা আপুনি পাব্লিকক কিমান টৰ্চাৰ কৰে নাও আই হেভ দ্য এভিডেন্স মেডাম ভুল বুজিছে দুৱৰা ছাৰৰ গাভিনী কুকুৰজনী সেইদিনাখনহে হেৰাবলৈ পালে মই কিজনী গোটেই গুৱাহাটীখন বিচাৰি বিচাৰি চলাথ কৰিলোঁ মনত পৰিলে এতিয়া হাঁহি পেট পিকাই যায় মেডাম ক'ত পালোগে জানে দুৱাৰা ছাৰ আৰু বাইদেউৰ বিচনা তলত আকৌ লগত পাঁচটা পোৱালি বিচাৰীজনীনো কি কৰিব তাইকোতো এটা প্ৰাইভেচি লাগে চলিহা বাইদেউৰ খং উঠিছে লেকামডাল পাহৰি যায় আপুনি চৰি মেডাম সি প্ৰথম পুলিচ ষ্টেচনত আহিল লয়াৰৰ ওচৰত গ'ল তাৰ পাছত ৰাতি মাৰ্ডাৰটো কৰিলে কিন্তু সি যেনেকৈ ক্লেইম কৰিছে মাটিটুকুৰা যেন তাৰ নিশ্চয় কিবা এটা আছে মাটিডোখৰ কানু শৰ্মাৰ আছিল মেডাম কাগজ পত্ৰ চব আছে নহয় গুৱাহাটীৰ মাটিত কিমান কেটেং চলি থাকে আপুনি কিডাল জানেহে চলিহা আৰু কানু শৰ্মা কানু শৰ্মাৰ দৰে মাটিৰ দালালবোৰে কেনেকৈ গুৱাহাটীত মাটি কব্জা কৰি আছে তাৰ কথা বেলেগকে বুজাব নালাগে মোক মেডাম শুনামতে বিক্ৰম আৰু ভায়েকে বহুদিনৰ পৰা সেই মাটিডোখৰত বাস কৰি আছে ভায়েক অকে ভায়েকৰ ইনভেষ্টিগেশ্যন হ'ল নাই পোৱা এদিন পঠোৱা হৈছিল মেডাম এদিন পঠোৱা হৈছিল তাৰপাছত নাপালে হৈ গ'ল ইনভেষ্টিগেশ্যন কাম কৰিছে এইবোৰ পুলিচৰ চাকৰি কৰিছে এনি টাইম খালি ধান্দা য'ত ধান্দা নাই তাত কাম নাই আই নিড দিছ ইনভেষ্টিগেশ্যন ৰাইট নাও খঙীয়া থানা হয়নে ঐ জহনী মৰাহঁত মই গুৱাহাটী স্পেচিয়েল ব্ৰাঞ্চৰ পৰা কৈছো নাকত তেল দি এনেকৈ শুই থাকিবি নে দিনটোত কিবা এটা কৰিবিহঁত তহঁতৰ পোকৰত বম দি ওপৰলৈ নোৰালে নহ'ব দেখিছোঁ ঐ গুৱাহাটী কেছটো যে তহঁতৰ গাঁৱৰ ল'ৰা এটা ফচিছে তাক দুচৰমান দি সোধপোছ কৰ এই বাদ দেউ শিৱ পূজাৰ মিঠাই খাবলৈ হ'লে তোৰ ফালে ফচটি এই যাচোন যা শিৱ পূজা সদায় পাবি এনেকুৱা কেছ কিন্তু সদায় নাপাৱ
বিচাৰিছে ডিস্টার্ব নকৰিবি দেউতে যাতো আমাৰ ঘৰ এনেকে বন্দুক লাগি ধৰিলে আমি খুদিমে ঐ কাটৰ কুণ্ডাবুল এনেকে চিৰ ডঙালি চাই থাকিব নালাগে তহঁতে যাক বিচাৰি আছ সি পিছফালৰ পৰা তহঁতৰ ভাওনা প্ৰৱেশ খাই আছে ঐ তোৰ ককায়েনো কিডাল গুৱাহাটীত কৰি লাগিব যাৰ বাবে আজি শিৱ পূজাৰ দিনা তই চাৰা চাৰা গৰু পিঠন খাব লাগিব কি ৰাইট আছে তাক গৰু পিঠন দিবলে কিহৰ কাৰণে পিটিব ইয়াৰ গাত যদি কোনোবা হাত দিয়ে নহয় তহঁতৰ থানা জ্বলাই দিম আমাৰ পুলিচ ষ্টেচন জ্বলাই দিবি আৰু আমাৰ পুলিচ কেইটাই বন্দুক কেইটা কান্ধত লৈ এই চাদা মহে মহে চাই থাকিব নহয় হেৰৌ পুলিচ আমি জানো পুলিচ এই কাঠৰ কুণ্ডা কেইটা যে লগত লৈ ফুৰিছ কেতিয়াবা ফুটাই পাইছ পেটৰটো হয় ঐ ৰমেন ঐ আমাৰ বন্দুক কেইটা কেতিয়াবা চফা কৰি পাইছনে এনেকুৱা ইমাৰ্জেঞ্চি সময়ত যদি কেতিয়াবা ফুটাবলগীয়া হয় কি কৰিবি বাৰু তহঁতি তহঁতি মাৰি দিবি যে মোৰ দাদা হত্যাকাৰী নহয় আমি একো ভুল কৰা নাই আমাৰ মাটিৰ বাবে আৰু সম্পত্তিৰ বাবে আমি ফাইট কৰিছোঁ ক'ত যাবলৈ কওক ভয় নকৰোঁ ৰ তই যাব নালাগে মই জানো বহুত দিনৰ মই দুজন বিপ্লৱী দেখিলোঁ নমস্কাৰ নমস্কাৰ দেই ভাঙৰ মিঠৈ এটা খাই আহিছিলোঁ তহঁতৰ কথাবোৰ শুনি ঘপককৈ বেয়াকৈ নিচাটো ফাটি গ'ল ঐ ৰমেন ঐ লৈ বলি হাত দুটা মইনে কাই ক ভালে আছ একনো ভালে আছো উত্তমক আজি পুলিচ কেইটাই কেছটোৰ বাবে উঠাই নিলে বৰ বিপদখন হ'ল তই চিন্তা নকৰিবি কিবা এটা কৰিমেই আৰু আমি সত্যৰ সন্ধান কৰোঁতে এটা দুটা কষ্ট হ'বই ফেচ কৰিবই লাগিব ডোণ্ট পেনিক ভাইটিক কোনেও ধৰি ৰাখিব নোৱাৰে ৰাতিপুৱা নোলাই নহয় দিনৰ বাৰটামান বজাত আৰামছে উঠি গধূলি দৰ্শন দিয়ে তাৰ লগত কোন কোন আছিল বাইদেউ আমাক কিয় এনেকে ধৰি আনছে মনত নাথকে নহয় বাইদেউ আপোনালোকে পুলিচৰ আগত মিছা কথা কোৱা চুপাই পেলাম চলিহা ভয় কিয় খুৱাইছে আপোনালোকবোৰৰ কাৰণে পুলিচক মানুহে দেখিলে তীধগতি দেখে ডোণ্ট বিহেভ লাইক দেট চৰি মেডাম এই হালৰ মুখ দুখন ফিচিঙা ফিচিং দেখিছেনে মগজটো গৰম উঠি যায় এনিৱেজ যাব দিয়ক চি চি টিভিত দেখিছো তেওঁ বহুত দেৰি বহি আছিল ৰেগুলাৰ আহেনে নো আই হেভ চিন হিম ফৰ দ্য ফাৰ্ষ্ট টাইম ঐ ইংলিছটো এৰি অসমীয়াতে কচোন ন মৰ নহয় তাৰ পৰা ক'ত যোৱা দেখিছিল লুক মেডাম মাই ৰেষ্টুৰেণ্ট ইজ ওৱান অফ দ্য ইয়'ৰ প্লেচেছ ইন গুৱাহাটী অল ইয়ংষ্টাৰ্ছ ৱান টু কাম দেয়াৰ চ' আই ডোণ্ট ন' আই এম অলৱেজ বিজি টানি টুনি হাতে সোঁতৰে বুজিলোঁ বাৰু এটা কথা কচোন এই ইয়'ৰ প্লেচ মানে কি এ কুল প্লেচ টু হেং এৰাউণ্ড চলিহা আজিকালি ইয়ং জেনেৰেশ্যনে এই কুল প্লেচবোৰ বৰ ভাল পায় আজিহে বুজিলো মোৰ ছোৱালীজনী ইয়ৰ প্লেচলৈ কিয় যাবলৈ বিচাৰে ও মেডাম বুজিছে এদিন মোৰ ছোৱালীজনীয়ে এওঁলোকৰ সেই ঠাইডোখৰলৈ লৈ গ'ল নহয় লম্বা ৰেলৱে টিকেট কাউণ্টাৰৰ দৰে লাইন তাত কাউণ্টাৰত পইচা দি টেবুলত বহি থাক বন্দাপৰ দি ভাবিলোঁ কোনোবাই খানা পিনা লৈ আহিব আৰু চালা এক ঘণ্টাৰ পিছত নিজে কাউণ্টাৰৰ পৰা খানা আনি খাইছোঁ সেয়াই হ'ল ইয়ৰ প্লেচ বাৰু আমাৰ বিৰিয়ানৰ ধাবাখনেই ভাল বুজিছে চাহ গজা সময়ত আহি টেবুলত ভাজি তাৰপিছত মাখি চাকি
দেখিছে মেডাম অসমীয়া লাইনত আহি গ'ল চুলি তুলি একদম বেলেগ কৰি বেলেগ হৈ গ'ল আরে বা নকৈও নোৱাৰি ও মেডাম এই বাপেক গাঁৱৰ গোভাইত চোৰ এটা আছিল ও মোৰ পৰাও 30,000 টকা এটা নি থৈছে এই পঢ়ুৱাম বুলি দেখিলে আগতে বোলে 10টা ও 10টাৰ লগত লিলিমাই কৰি এতিয়া ইয় ইয় হানিৰ লগত হানি হানি কথা আজৈ মেডাম আপোনালোকে মোক কি সুধিবলৈ মাতিছিলে আৰু এখেতে কি কি সুধি আছে আই এম এ ৰেপুটেড পাৰ্চন মোক এনেকৈ জেৰা কৰিব নোৱাৰে এবিট এটা আপডেট দিলেই গোটেই ইয়ং জেনেৰেশ্যনে গোটেই থানা ঘেৰাও কৰি দিব ইয়াৰ কথাবোৰলৈ চাই এটা কাম কৰোঁ নেকি কেছটো ডাইভাৰ্ট কৰি মোৰ সেই 30,000টোলৈ লৈ আনো মানুহজন আৰু এবাৰ আপোনাৰ ৰেষ্টুৰেণ্টলৈ আহিলে পুলিচক ইমিডিয়েটলি খবৰ দিব ইউ মে গ' নাও Then time safer discuss Darling believe me Santoshi na ki kosam Soliha yo yo buku khon ki ho jola dile he Bora amar madame hahi bol dale Oi sala Hey namare bosa du din agota hi mal khai gole loge golu tata pirik parak sai dekli ha hi kotha se ko পলাই মেডাম ই এটা মোস্ট ওয়ান্টেড পার্সন ইনফরমেশন আনি দে 1,00,000 টকা পাই যাবি খালি যাতে কোনো গুলিয়া গুলি নহয় হাই প্রোফাইল কেস মেডাম চিন্তা নকৰিব 24 ঘণ্টাৰ ভিতৰত আহি যাব কো মেডাম কথা এটা কওঁ এঘণ্টাতকৈ দেৰি হ'লে প্ৰব্লেম হ'ব নেকি বাৰু কিয় চাল্লা এই 24 ঘণ্টাটোৱে কালিকা কৈ কৈ কালিকা লগা হৈ গ'ল ও মেডাম 25 ঘণ্টা বুলি কৈ দিয়ক না 25 ঘণ্টা অ'কে হেল্ল' পুলিচ ষ্টেচন মেডামক কিয় লাগে তোৰ মাতটো শুনিয়ে বুজিব পাৰিছোঁ এই ৰাতিখন ছোৱালী অফিচাৰৰ লগত চেনি খাবলৈ লাগে তোৰ বিচনাত আঠুৱাখুটি আছে নাই বাৰু যেতিয়া গৈ পেলাই ভৰি দুখন ভাঙিমগৈ নহয় ওলোমাই থবলৈ লাগিব পিছফালে এটা লাঠ মাৰিম গোটেই জীৱনটো আঠুৱাৰ খুটাকেইটাত ভৰিকেইটা ওলমি থাকিব মেডামক দে ও বৰা পিছফালৰ পৰা এটা বাঘৰ গুজৰণি কি বাঘ ঐ থানাত সোমাবি গুলিয়াই দিম তেৰিকা বন্দুকডাল নমাওক মিছাতে নকয় জংঘলৰ বাঘ সিংহবিলাক চিটিলা আহিল বুলি মেডাম ফোন হেল্ল' বাবা বৰ ভাল লাগিছে সিনসিয়ৰলি ডিপাৰ্টমেণ্টৰ কাম কৰিছে ৰিয়েলি আপোনাৰ দৰে সবে এনেদৰে লাগিলে মোৰ নিচিনা ক্ৰিমিনেলবোৰ সোনকালে নাইকিয়া হ'ব কোন তই যাক বিচাৰি আছে সিনেমা চাবলৈ চান্স পায় নে আপুনি ডন অমিতাভ বচ্চন ডন কো পকড়না মুশকিল নেই নামুমকিন মুখ ধরার কথা বাদ দিও কিন্তু মই ধরা দিলে কি করিব কক জিন্দা জ্বলা দিম বাপেকে এই মোৰ কাৰণে টোপনি গতি কৰি বিপি বাঢ়ি গৈছে দেখিলে অফিচাৰ প্ৰীতি হেণ্ডিক আপোনালোকৰ মুখ বিচাৰি বিচাৰি কি হৈছে বিপি তুক নাপায় মোৰ হাতৰ আঙুলিটো কুটকুটাই আছে দিদিনা পাম গুলি গুটেকেটা ভৰাই দিম মুৰত ক কামৰ কথা আহি ৰিলাক্স শুনক মই মাৰ্ডাৰটো কৰা নাই মুৰ মাটি মুৰ সন্মুখতে কোনোবাই লৈ লব কাজিয়া হবই শুনক মুৰ কিছুমান ইনফৰমেচন দিব লগা আছে কানু শর্মা আৰু বাহাদুৰৰ ওপৰত আই ৱান্ট টু হেল্প পুলিচ কোন কেনে কৈ লক কৰিবি লোকেশ্যন ক আহি যাম না এনে কৈ নহব ফার্স্ট কব লাগিব মুৰ ভাইটিক মুকলাই দিয়ক হি ইজ ইনোসেন্ট হি হৰু লৰা মই আহি যাম
but no police, no arrest, no precondition. Agree? Manisu, okole ahim. Sala ki korile, tate jaan loilo. Ojan bazar. Rongali dhaba. Kali loi dinner, ek bazar. Soliha, note it. Wife bear pie. Tetas lage. Jantas tetas. Dihuku. Aw kiman dim khegita paisa? Mu gali pai. Bear pai. Nazao bape ke tur bar gele. Rati khon gole gali he pai bi. Ram dem go. Jota monde tote hoi thakim. Khotota ekdom mulno mai de. ভগবানে ভাল কাম কৰাবিলাকক শাস্তি আৰু অসৎ কাম কৰাবিলাকক মস্তি কৰিবলৈ দিয়ে। এই শ্ৰীহা, পুত্ৰেকো অকণমান চেঞ্জ কৰ, তেতিয়াহে কিবা এটা ফৰ্জা হ'ব। হেই দেউতা, চাচোন মোক কিমান গুলিয়াই আছে, মাৰি দেচোন, মাৰি দে আৰু বল, মাৰি দে, মাৰিব লাগে, মাৰি দে, মাৰিব লাগে, অ মাৰি দে, মাৰি দে, এই এই বৌ হে কি কৰে, তাত কোন তাতে মোৰ পৰা কিয় মাৰিছ, কিয় মাৰিছ, মোৰ দেচোন, খাই দিম তহতক, একদম খাই দিম, দেখিছ হয় কেছে, দেখিছ দেখিছ, ঘৰতে থাকি থাকি দেউতা অলপ ডিটৰিয়ে থৈছে, পাৰিলে কেতিয়াবা বাহিৰলৈ লৈ যাব, মই আহিলো, বহি থাক, সৰুতে থাক, মই খেদি দিলো, সি খুব আহিলে আৰু মই বাহিৰলৈ ওলাই গলো, খুব দৌৰিলো, খুব দৌৰিলো, খুব খেলিলো, এতিয়াতো তেনেকৈ মন গৈছে দৌৰিবলৈ, নিবি নিবি, আইচক্ৰীম খাম, আইচক্ৰীম অংগু হৈ চলম বোলে, এটাক ধৰি লওঁ, তাৰপিছত তোৰ এটা এটা ডাইলগৰ হিচাপ উলিয়াই লওঁ, বল কিছুমান কৰা পুলিচে গোটেই পুলিচ ডিপাৰ্টমেণ্টক সদায় ওপৰলৈ নহয় জহন্নামলৈ নিবলৈ চেষ্টা চলায়, বিক্ৰমক পায়ো ধৰিব নোৱাৰাৰ যি ছিটুৱেশ্যন ক্ৰিয়েট হল সেইটো অইন কোনো নহয় আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰে কোনোবা সুবিধাবাদী লোকৰ বাবে, আৰু মই জানো কোন সেইজন, মেডাম মানে ছাৰ মই জানো আপুনি নহয়, কিন্তু ইমান ভয় খাইছে কিয়, এনিৱেজ মই গম পাইছো কোনে কৰিছে, পুলিচ ডিপাৰ্টমেণ্টৰ বাহিৰৰ মানুহটোক ধৰি লওঁ, তাৰ পৰা ঘৰৰ টুকটো দৌৰাই দৌৰাই মাৰিব পাৰিম, তেজপুৰত থাকোতে এনেকুৱা বহুত মাৰিলো গমেই নাপালে, মেডাম আপুনি মাৰিলেও কিন্তু বৰ বেয়াকৈ মাৰে দেই, কথাটো শুনি মই জিঅ' উৰি গৈছো বৰা, আই এম ৱাৰ্নিং অল অফ ইউ, পুলিচ ডিপাৰ্টমেণ্টক ষ্ট্ৰং কৰক, পুলিচে মানুহক সুৰক্ষা দিয়ে, এণ্ড ডেট ইজ আৱাৰ ডিউটি, আহক মেডাম, বিক্ৰমৰ ঠিকনা পাই গলো, আপুনি আহি যাওক, ক'ত থাকিব, খোৱা গৰুৰ নিচিনা চেকুৰি থাকে নহয়, হেল্ল' ৱেল ডান ফৰ দ্য এফৰ্ট অফিচাৰ প্ৰীতি, বাট মোক ধৰাটো ইমান সহজ নহয়, মই আকৌ কৈছো মই কানু শৰ্মাৰ পুতেকক মৰা নাই, কানু শৰ্মাই মোৰ মাটিখিনি কাঢ়ি লৈছে, চ' ডু ইউৰ ইনভেষ্টিগেশ্যন প্ৰপাৰলি এণ্ড কাম বেক টু মি, বাই দেট টাইম লেট মি হেভ মাই অ'ন ইনভেষ্টিগেশ্যন, কানু
इतना बोला रोमन रोमन अरे कान्दी थकिले कि तू लरा तो जिंदा हो जाबो आई कब ही देता मैं मरी आको जी गलो बहादुर बस को समझाओ चला सहरा देखो इतना मजाक करता था अभी देवदास का औलाद बन गया अरे देवदास का औलाद रणधुन स्वरो कानू शर्मा हेतु दोनों मिलके गुवाहाटी को चलाना है एक दिन इलेक्शन तो आ ही से और लाना है इस बार भी और तू तो साथ नहीं देगा तो जितना मुश्किल है घाव लगा है कलेजे में बेटा जाने के बाद बदला तो मैं लेकर रहूंगा आग लगा दूंगा पूरे गुवाहाटी में ये सारे असमियों को बाहर भगाऊंगा यहां से बांग्लादेशियों को बुलाऊंगा बांग्लादेश ना बना दिया इस गुवाहाटी को तो मेरा नाम भी कन्नू शर्मा नहीं और दिल और बात कोई दिल कानू सुन इलेक्शन आ रहा है मोर प्लान सा बांग्लादेश का मिलिटेंट्स यहाँ बुला के गुवाहाटी को अटैक करवाएंगे हम गणेशगुरी पलटन बाजार मालीगांव लखरा पॉलिटिकल कॉन्फ्लिक्ट लोगों के बीच में टेरर होगा भागेगा और बांग्लादेशी को यहाँ बैठा दूंगा मेरा भूत और तेरा काला धंधा सारा आसाम यहाँ भर पे जाओ हेलो बॉस तू गया तेरे पास का नहीं है कुछ रे तू बंदूक फेंक बाप के पास जा और कान में तेल डाल के चुपचाप सो जा
Hello, Vikram. Most wanted by you and most wanted by Kanu Sharma. More bohut information ase about the whole system. The land mafia, ex-ministers Kanu Sharma, about the illegal Bangladeshi militants. Apuni mok dhori boloi. More pisot dori thakibo. Ifale Bangladeshi militants e apunar Guwahati kenekoi urai dibo, you will never know it. Moi lock koribo bisarisu. Kot ase toi? Na na na. Don't panic. I will not leave you alive this time. Jodi mur logot gaddari kore, hosake mu mari dim. Mu kiman hohos noy maribolu. Tur monor pora sei bhul tu eri de. But yes, I will be alone. I like your confidence. Today 2 o'clock Maligarh ruins left side hall. Okay. সিধা কথা মই কানু শর্মার পুতেকক মার্ডার করা নাই এই মার্ডার কোনে করিলে মই একো না জানো বাট হু এভার হি ইজ বৰ ভাল প্লেয়ার হয় মোৰ মতলব কেৱল মোৰ মাটিৰ লগত যিখিনি মাটি আপোনালোকে কানু শর্মা বুলি কৈ আছে সেয়া আমাৰ কানু শর্মা এটা ভূ মাফিয়া আপোনালোকে একো কৰিব পৰা নাই তাক হাই মেমিষ্ট কোনে কৈছে ভয় কৰো বুলি ইউ ফ্ৰাষ্ট্ৰেশ্যন সোলস মই পুলিচৰ হৈ কাম কৰিব বিচাৰো মোক কাম দিয়ক গিভ মি এ শেল্টাৰ বহুত ডাঙৰ প্লেন এটা কৰি আছে কানু শর্মা আৰু এজন এক্স মিনিষ্টাৰে গুৱাহাটী হে কৈ যাব কিন্তু তোৰ নিচিনা ক্ৰিমিনেল এটাক লম কাম কৰিবলৈ আৰে ডেটছ ৱাই আই এম ছেইং অপরাধিক ইনফর্মার পাতি দুর্নীতি শেষ করক লোহাই লোহাক কাটে মো কেস কর মোর লগত এবারও গাদ্দারি করিলি হ কি লাগে ক যা তোর জীবন তো দিদিলে বাহাদুরে
যিমানে ট্রাই কর নোৱাৰ বাট আই উইল ফাইট তহঁতৰ দৰে মানুহবোৰক সমাজৰ পৰা সিস্টেমৰ পৰা উলিয়াব লাগিব পান মশলা হল আমার দেশের এটা অতি বিকট সমস্যা ইয়ার সেবন হল মুখের ক্যান্সারের প্রধান কারণ এই রোগীজনের জিভাত ক্যান্সার হয়েছে আর এর ধ্বনি যন্ত্র উলিয়াই পেলাবলগা হল এটা সকল ভগবানের হাতত রেখার জিভা আর দাঁতর মারির একাংশ কাটি পেলাবলগা হল দুপাত খারু বিক্রি করে দিবলগা হল ধপাতে পরিয়ালর সর্বনাশ করে ডাঙৰ হলে কি কৰিব গম পাইছই নহয় গতিকে ইহঁত দুটাৰ বিয়াখন এতিয়াই ঠিক কৰি পেলোৱাই ভাল হ'ব তই মোৰ মনৰ কথাটো কলিও আপোনাৰ যে কথা আৰু ওচৰ চুবুৰীয়াই শুনিলে কি বুলি ভাবিব পাৰিব আক্ৰমণক লৈ আপোনাৰ এজন পুলিচ অফিচাৰ হিচাপে কেনে লাগিছে বাৰু বেয়া লগা নাই ভালেই লাগিছে কালি ৰাতি দুটা গাহৰি মাৰি মালে ভাতে খাই অলপ নাছিলো আচ্ছা ৰবচোন আপোনাৰ যদি এই কেমেৰাটো কোনোবাই ভাঙি পেলায় আৰু যদি মই আপোনাক প্ৰশ্ন কৰো এই মুহূৰ্তত আপোনাৰ বাৰু কেনে লাগিছে তেতিয়া আপুনি কি ক'ব কি কৈছে আপোনাৰ ইমান সাহস গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক আপুনি অপমান কৰিছে চাই ল'ম আপোনাক ব্ৰেকিং নিউজ কৰিম আপোনাৰ ওপৰত ব্ৰেকিং নিউজ কৰে মাথা গৰম কৰি দিব আপুনি বাৰু আপোনাৰ গাৰ্লফ্ৰেণ্ডক লগ কৰিবলৈ আহিছে নে কি তেনেকুৱাই বুলি ধৰক তেতিয়াহলে ৰুম নম্বৰটো নগল হৈছে নেকি কাষৰটো আপুনি চুপতি মৰাত উস্তাদ ন এই পুলিচ অফিচাৰ হয় মই তোৰ সন্মুখত বাঘ আৰু ভিতৰত এজনী বাঘিনী খাৰ হৈ আছে বুজিলি মই বাঘৰ পিছফালে বম দিয়া মানুহ তই এনে লাগিছে যেন এই হাতখনৰ লগত যুগ যুগ ধৰি চিনাকি এই হাতখনে যেতিয়া তোক এদিন মাৰিব তেতিয়া যুগ যুগ ধৰি মনত ৰৈ যাব I'll wait for the day. Anyways, I'm sorry. I want to help you. That's why I came here. Take care. I will see you soon.
आज मोर जन्मदिन मैं आपनार बाबे डिंगी तो पाती दिबोले प्रस्तुत किंतु आज आपुनी मोर एटा कथा मानिबो लागिबो बाबा हा हा ओय हे बकरा किता आइसे जा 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 लया गुजा हरिओम बाबा ए आमार भौ भोर हातखन आरो आंगुली केटा हदाय भाल कामत व्यवहार होय आसे केतियाबा भरितु यूज हो जाय किन्तु मिसा कले किदल हबो भोर आजिकाली बेया दिन चली आसे बिखेके महिलाय हात दांगी थापरिया बोला है बुलेट बुकुत नुहुमाय देवालत लागे एबुर की भोर ए अवस्था देखि आमार सखु पानी नदी बयसे हनी हनी हनिया लटि गटि करिसे जेतिया बुलेट उलाय जाय हनिया हि आगत जिंचिकिचिचा नासी दिए जेतिया सुवालिया मारि बोलै हात दांगी आहे आगते हुआ होले भौए मुहारी हात भांगी पेलाले हेतेन किंतु एतिया हनिया हि आगत जिंचिकिचिचा जिंचिकिचिचा नासी दिए भौगलि जाय आजि एनेकुआ एटा वस्तु मय दिम जेतु दिम भोर उत्पातत स्वर्गर परा मुलै मेसेज आहिबो ओय तय बर बेया बाबा दे जी वस्तु दिस घुराय ल गुलिर शब्द इयालके हुनिसु बाबा एक नम्बर मन नारी खात मुठा दुइ नम्बर मु केनका वस्तु निदिबी जे सलामर गुलित स्वर्गर देवता हतर सखीबुर भूमिका पडरे कबि बोले धरे हरिओम भो आपुनार मुखर आवाज हुनि हंतुक पालु भाबिसिलु আপুনি মুখৰে আওয়াজ নিদিয়ে বন্দুকৰ নলীৰ গুলিয়ে দিহে আওয়াজ দিয়ে বাবা এইটো এই তাবিষ্টু দিছো এইয়া হৰিও মোৰ পইচাটো এতুৰা হা পিটি আই নো ইউ ওয়ান্ট টু ডু গুড ওয়ার্ক ইউ আর এ ডেডিকেটেড অফিসার But how can you trust a criminal? Sir, my more duty trust karu. Criminal ok trust kora nai. But Kanu Sharma Rajani Lodhiyar nisina gundaburo bikhe information pabole Bikramor nisina criminal ejonor proyojon hoise sir. Aru moi janu luhai luhak katibo pare. Jetiye Bikramor kaam hobo, moi bhal koi janu tak kot puthiabo lage. Pretty I trust you. Kintu enakwa kaam nokoribo jate moi tumak oti khunkale airport transfer koribo lagibo. Karon tumi to janai যাবে কিছুমান অপরিপক্ক মানুহ একো একোটা লেকাম লগোৱা ঘোড়া যিদিনাৰ পৰা পুলিচত জইন কৰিছো মই ডিপাৰ্টমেণ্ট আৰু মানুহৰ বাবে কাম কৰিম কাৰোবাৰ লেকামলৈ ভয় নকৰো জয় হিন্দ এইটো এটা দুধৰহ গুণ্ডা মনোৰঞ্জন হৈকিয়া গুপ্ত হত্যাৰ লগতো জড়িত ইয়াৰ বিৰুদ্ধে पुलिस डिपार्टमेंटत बहुत केस आछे की करू हारी जाय हातखन दिखल नारी सक्रांतर लगतो जड़ित तक मारी बोले तीन बार ट्राई करिसु पलाय गयसे दुई नम्बर बहादुर याक तो मैं निज हातेरे मारिबो बिचारिसु बट जेने के नहक याक खतम करिबो लागिबो आरो कानुसर एक्स मिनिस्टर कि हतक मारी बोले भय लागे नेकि हि हतक तो তোৰ লগত একেলগে মাৰিম ইমান চফকে নকবি মৰম লাগি যাব নকবি নহয় নকব ভালকৈ কাম কৰিব নোৱাৰিলে মৰম নালাগিব ভয় লাগিব এবাৰ মৰম লাগি গলে মোৰ আৰু ভয় নালাগে মাইণ্ড ইয়ৰ বিজনেছ আই হোপ গুলি ভালকৈ চলাব পাৰিবি চলাব নোৱাৰিলে তই আছ নহয় অ সৰি আপুনি মানে এনেকৈ শিকাই দিব আকৌ ষ্টপ ইউ মে গো নাও প্ৰীতি ভাত হল খাবলৈ আহ তোৰ লগৰজনকো মাত মা তেওঁ নাখায় যাব ওলাইছে এই ৰাতিখন আলহী খুদা পাতেৰে পঠিয়াব নাপায় নহয় আহ আহা তোমাৰ ঘৰ কত মোৰ ঘৰ গোলাঘাটৰ তামুলবাৰী তামুলবাৰীৰ হৰেশ্বৰ বৰুৱাক চিনি পোৱা নেকি নাপাওঁ কিয় আপুনি কেনেকৈ চিনি পায় সেইটো এটা ভয়ংকৰ অতীত সেই অতীতত আমিবোৰ ক'ত কেনেকৈ জীয়াই আছো নাজানো
মাত্ৰ আছো, এটা অস্তিত্বহীন জীৱন। মা প্লিজ বোৰ নকৰিবা, অতীতৰ কথাবোৰ খুচৰি বৰ্তমানটোক বেয়া কিয় কৰিছা? আই এম সৰি, মায়ে মানুহ পালে এইবোৰৰ পাতনি মেলেগৈ। তেওঁৰ কথা শুনিব দেচোন, তই মাজত কিয় মাত মাতিছ? তোক তই কোনে কব দিছে? ফিনিশ ইট এণ্ড গ'। প্ৰীতি, ভাত খাই থাকোঁতে মানুহক তেনেকৈ বেয়াকৈ কয় নেকি? নেপায় নহয়, তুমি বেয়া নাপাবা, এই সৰুৰে পৰা এনেকুৱা। মই জানো, এতিয়া ভাতকেইটা খাব দিয়ক, ৰাতি বহুত কাম আছে। মেডাম, বৰ সাংঘাতিক জিনিস এটা মাৰিলে দেই, ইয়াৰ পিছত আঙুলি ভৰোৱাটো কম কিলাৰ নহব। দেশৰ ভিতৰত খলকনি লগোৱা গুপ্ত হত্যাৰ নায়ক মনোৰঞ্জন শইকীয়াক আজি তেওঁৰ নিজ বাসগৃহতে কোনো অজ্ঞাত আততায়ীয়ে গুলিয়াই হত্যা কৰে। অৱশ্যে এই মুহূৰ্তলৈকে হত্যাকাৰীক ই বোলে গুপ্ত হত্যাৰ বাঘ আছিলে। ভালে হল, এনেকুৱা মানুহ এটা পৃথিৱীৰ পৰা শ্বহীদ হল। চলিহা, শ্বহীদ হল নহয় মানে? অ বৰা, বৰ বেছিকে নাহাঁহিব, টিভি মানুহ আছে নহয়, আমি দুটাই আন কিবাৰত একেলগে হাঁহিম আকৌ। হেল্ল', কেনে লাগিছে? নট ইমপ্ৰেছড, বাট আই থট তই উপস, আপুনি কলেহেতেন, ওয়েল ডান বিক্ৰম, লেটস হ্যাভ এ পার্টি টুনাইট। ৰোমান্টিক গিৰি কৰিবলৈ অসমত বহুত ছোৱালী আছে, ডু ইউ নো? তই এগৰাকী পুলিচ অফিচাৰৰ লগত কথা পাতি আছ, এণ্ড ইউ আৰ ফলোইং মাই ইনষ্ট্ৰাকচনছ। জানো, বাট মই এতিয়া এজনী পুলিচ অফিচাৰৰ লগত নহয়, এজনী ধুনীয়া ছোৱালীৰ লগত কথা পাতি আছো। শ্বাট আপ! কি কৰি আছে আপোনালোকে? চিটিৰ মোষ্ট হাই প্ৰফাইল কেছটো ছল্ভ কৰিবলৈ ইমান দেৰি লাগিছে? কানু শৰ্মা ইমান ডাঙৰ বিজনেছমেন, যাৰ ইণ্ডাষ্ট্ৰীয়ে লাখ লাখ অসমীয়া নিবনুৱাক কাম দি আছে, আৰু তেওঁ আজি পাগল হৈ আছে। ইফালে ইলেকশ্যন, তেওঁ ল'ৰাৰ চিন্তাত না ইণ্ডাষ্ট্ৰীৰ কথা ভাবিছে, না দেশৰ কথা ভাবিছে। কানু শর্মার কিবা হলে অসমর ইকোনমি ডাউন হয়ে যাব। ডন্ট ওয়ারি স্যার, আমি পুলিশ ডিপার্টমেন্টে কেসটো ইনভেস্টিগেশন চলাই আছো, অতি সোনকালে ধরা পড়ে যাব। কুছ নাই হোগা তুম লোগো সে, কুছ নাই হোগা, বেঠে রহো এসে হি। চলা এক মহিনে সে ইন্তজার কর রহা হুঁ, গোলি দে রহে হো তুম লোগ কি আজ পকড়া জায়েগা, কল পকড়া জায়েগা, ক্যা ইয়ে? ওর আপ কমিশনার সাহেব তশরিফ, क्या बोला था आपने? 24 घंटे के अंदर आपके बेटे का कातिल हमारी गिरफ्त में होगा। क्या पकड़ा आपने? घंटा? अगर आप लोगों से नहीं हो रहा है तो मना कर दो, मैं संभाल लूं अपने आप। तो फिर एक काम करो, आप मुझे ही गोली मार दो, नहीं सारी प्रॉब्लम सॉल्व हो जाएगी। लड़की निकाल बंदूक, मार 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 मार। लड़की नहीं, इंस्पेक्टर प्रीति, क्राइम ब्रांच गुवाहाटी। मोर हाथ जदि हसा कोई सबूत थकिले हय मारी दिलो हेते। प्रीति, धेमाली करिसु सर। आखिरी वार्निंग दे रहा हूं, जल्दी से जल्दी उसको पकड़ो, नहीं तो डोंट वरी, अभी पुलिस डिपार्टमेंट अति सोनकाले केस तो सॉल्व करे। गो नाउ, काम करो अपना। कानू, तो मुझे डुबाएगा, इलेक्शन इस बार 24 घंटे इलेक्शन इलेक्शन। গুৱাহাটীৰ শেষ হৈ যাব। মই জানো তো মুঠে,
मुझे कोई चिंता नहीं रतनी बाबू, कोई चिंता नहीं है। मर जाऊंगा तो मर जाऊंगा, लेकिन मरने से पहले घोटे के अंदर मार काट मचा के जाऊंगा। कट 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 कट। क्या आपने क्या बोला था बताइए? क्या तय हुआ था हमारा कि बांग्लादेश से मिलिटेंट्स मंगवाए थे, मार काट मचाएंगे? क्या क्या हुआ उस बात का? बांग्लादेशी मिलिटेंट्स एंटर करेगा थोड़े ही दिनों में, लोगों के बीच टेरर फैलाएंगे, कम्युनल राइट्स, जमीन कब्जा करेगा तू और इलेक्शन जीतूंगा मैं। जवाब नहीं आपका, मतलब रजनी बाबू घुमा फिरा के इलेक्शन पर आ ही गए ना आप है? मेरे बेटे की कोई चिंता नहीं ना किसी को? वो प्रॉब्लम भी सोल्व हो गया। कैसे? तार गांव पर भाई को उठाया, भाई को पिछड़ी ही जरूर एक्टिंग आई वो। तो एक महीने से क्यों नहीं किया ये? इन्फॉर्मेशन नहीं था ना। बस अब उठा लो, जल्दी जल्दी उठा लो, उठा उसको। ससुर साहब कौन भाई से नहीं? চিকেন মটন অন্ডা কোন ধর এই চুপ বিলকুল চুপ নয় বলিয়া কি করছিস পানি দাও একটু যাতে গুয়াহাটি আমি যাওয়াতে ছিঁড়ে যাবো ককায়ের কত আছে কই দে তো মত হয় ক নাজানো কি মান নয় কৈছো নাজানো বুলি তহতে আমাৰ লগত কিয় লাগি আছো তহতে ন আমাৰ লগত কিয় লাগি আছো তোক তো সালা ভাগাই দিলু তাৰপিছত মহামান মহাবীৰ দাবাং ককায়েক ন কিয় এলে পঠিয়াই দিলি আমাৰ অতি মৰমৰ লৰাজনক মাৰি বুলি হা দিশুম দিশুম দিশুমকে তহতে আমাৰ আটাইতকৈ মৰম মাটিখিনি কিয় লৈছিলি এই চপা মুখে মুখে মুখ ভাঙি দিম তাৰপিছত মুখে কবি প্রেমিকায় মুখ এরিলে প্রেমিকায় কব এরিলু কারণ তোমার মুখখন ভঙা আকো কষে শুন কারবার কথা কান্ত যদি বাহাদুর ভেজা গরম করে তেতে তার হাতর আঙুলিপুর কপি পথরে তার পিছত মিতার আর নুথাবি কত আছে ক मारना नहीं, पागल है क्या? दिमाग खराब है तेरा? बच्चे की जान लेगा तू? अरे छोटा सा तो बच्चा है ये। कौन कौन है घर में? भाई, मैं और चाचा। चाचा, माँ बाप? धोखा इससे तो माँ बाप के मरने के बाद तू और तेरा बड़ा भाई खूब रोए होंगे ना ऐसे करके मम्मी पापा नहीं ऐसे नहीं पर ऊंचा ऊंचा रोए होंगे ना खूब इमोशन से माँ और देवता ढुकुआ मनत ना यस आई न्यू इट मुझे पता था मुझे मालूम था तुम दोनों भाई इमोशनलेस हो अरे माँ बाप के मरने के बाद जिनके एक आंसू नहीं टपका हो जिनको कुछ याद नहीं हो वो इमोशनलेस ही हैं और मैं यानी इमोशन से भरा उसका पाप उसको यानी तेरे भाई के और पूरे खानदान के टुकड़े टुकड़े फोन निकाल भाई को लगा नादानू मैं गोली मार दे नई वाली जमीन में गाड़ देना कौशु हेलो मोर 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 बुपाई कानू शर्मा
तेरी आवाज कानों में बहुत अच्छी लग रही है। लगता है तेरी आवाज सुनने के लिए बड़ा हुआ हूँ मैं कानू शर्मा। आवाज सुन के बड़ा हुआ है तो सिर्फ सुन, बोल मत, बोल मत, क्योंकि आज सिर्फ कानू शर्मा बोलेगा और तुम सुनोगे। तेरा भाई, तेरा प्यारा भाई मेरे कब्जे में है, बस तेरा इंतजार है। देख, अगर तू आएगा तो इसको छोड़ दूंगा, नहीं तो ये दुनिया छोड़ देगा। इतनी आसानी से नहीं मारेंगे उसको, उसको कुत्ते की मौत मारेंगे। लो लो बात करो। दादा दादा तो नहीं भी अले। मोर चिंता नकरिबे, इहत बहुत बेया मानु, मारी पेलाबो। सही बोल रहा है, बहुत समझदार है तेरा भाई, सही बोल रहा है। हम बहुत खतरनाक लोग हैं, मार दिया करते हैं। अरे हाँ, एक बात तो बताना भूल ही गया, जब भी मेरी भैया फड़ते ना, फड़ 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 तो समझो कोई ना कोई गया। लेकिन तू आ जा, ये बच जाएगा, बस एक बार तू आ जा। उत्तम जैम की हो, आई नीड टू गो, डोंट आस्क व्हेयर आई एम गोइंग। क्यों नुखुदिम, तो पाहुरी ना जाबी, तो ये ता पुलिसर पुतला। आई सेड यू गो। চলিহা গম পালো বিক্ৰমে কাৰোবাক লগ পাব গৈছে, হয় কানু শৰ্মা নহলে আন কোনোবা। চাল্লা, এই জহনী মৰাটো বাৰু ছয়গাঁৱৰ জংঘলত কি কৰিছে? অকে চলিহান বৰা, মেডাম আপোনালোকে কানু শৰ্মাৰ গেংটো ফলো কৰক, মই ট্ৰেক কৰা স্পটত গৈ পাই আছো। মেডাম আজি বুজিলো আপুনি অকলে ওলাইছে যাতে তাৰ জীৱন পৰিক্ৰমা অন্ত পেলাব পাৰে। बहादुर, मुझे विश्वास नहीं हो रहा है कि मेरा वो दुश्मन मेरे सामने खड़ा है जिसके लिए एक महीने से कलेजा तड़प रहा था। अब मैं खुद कंफ्यूज हो गया हूं कि इसको कैसे मारूं। बस अपना इमोशन और गुस्सा तो ठंडा रखो। यक साला मौत प्रथम उठा लो, तार पद यक मई कैसाई कैसाई खाम। अबे ओए, कान में क्या फुसफुस कर रहा है? कानू शर्मा मूर भाईटिक जबल दे, তার পাশে তো মুখ ধরব পারি। উত্তম তুই ঠিকই আছ? দাদা তোকে না যাও, মই পাগল হয়েছ নাকি? ইহত বহুত বেয়া মানুষ। উত্তম ডোন্ট ওয়ারি, আই কেম উইথ আ প্রিপারেশন, তুই যা। দাদা না যাও, মই না যাও। উত্তম দাদা উত্তম তুই যা। बहादुर तू बोल रहा था ना साला इमोशन को गुस्से को कंट्रोल में करो, अब कैसे कंट्रोल करूं? अब खा इसको कसाई कसाई गोली, दिखाओ के ले। कानू साहेब पुलिस और बॉडी बहुत भल लगे दे, अपना लोग तो ऐसे पुलिस और देशत कहने के बंदूक तो ऐसे देखी से ना अपनी खुश मोयू खुश मुर पेटो खुश मुर माइक्यू खुश मुर पकेटो खुश
চাল্লা ইয়াক বিচাৰি বিচাৰি জংঘলত নহয় কঁকালৰ বিষ হৈ গ'ল আই ঐ ৰাতি ঘৈণী কিমান গালি শুনিবা अब मैं ये सोच रहा हूँ कि कैसे मारूं तुझे क्या क्या तरीका अपनाऊं जला के मारूं तेजाब फेंक दूं या छत से फेंक दूं या सलाब सांप या बिच्छू या क्या क्या करूं कैसे कैसे मारूं तुझे मैं साहब का माथा से बंदूक न मारो ना ओए चुप Central Bureau of Investigation. CBI Inspector Bikram Borwa. Congratulations, Bikram. We are thinking to send you to Assam to investigate the land mafia case. As some ministers are also involved, and we have also reports. Someone is planning to make a heavy destruction to the city with a big blast. So I hope, being from the region, you will be able to do your justice. To your own land and people, I'm sending Dev Singh to. You will have to keep your identity in secret till it gets over. All the best. Thank you, sir. I'll do my best. Kanu Sharma, first of all, tur lorak moi mora nai. Ture kunuba manuhe marise. Find it out. Kintu moi ahisu tohotor mafia rajor onto pelabole. মোর মাটিখিনি কথা তো মই বাদ দিছো গুয়াহাটির হাজার হাজার দুখিয়া মানুহক খেদি মারি গুন্ডারাজ করেছ আই উইল ফিনিশ ইট সুন কুছ নাই খাড় সকতা তো মেরা মিনিস্টার কমিশনার কোর্ট জজ কহাঁ কহাঁ যায়েগা কুছ নাই কর পায়েগা তো কানু শর্মা আভি তেরে বারে মে অর ইনফরমেশন নিকালনি হ্যায় মুঝে জিস দিন মেরে হাত মে সবুত লগে না तेरे घर में घुस के तुझे निकाल के मारूंगा समझा बिक्रम आई एम हियर अपना गुस्सा और इमोशन कंट्रोल में रख अब इसका कोई और इलाज सोचना पड़ेगा वैसे भी आज मेरी बाई आंख फड़फड़ नहीं कर रही है पुलिस डिपार्टमेंट क्यों जॉइन कर ली गुंडा दलाली माज बेपारियों हो पारिली हेतन पुलिस डिपार्टमेंट क्यों ओए सर एटा थाकि कइसे मुर्गीसु मय खुरते अपनी क्वाडरे सबते पाकै जासिलु पुलिस ट्रेनिंग ओसरते आमा घर आसिल एदिन मुर्गी पोली एटा सुर करेनी साफा करि थाकुते बरलटाय मारिले न हय टिकाते মই জোরে মুরগি ততে এরি দিলু পুলিশ ট্রেনিং ফিল্ড ফালে দূর মনটো না জানো স্যার সেদিনা পুলিশ ভর্তির বাবে লোরাক দৌড়াই আছে বলি সিহতর মজত মই আর মো বরলে খোয়া টিকা সবচেয়ে বেশি ধরিল মই স্যার পুলিশ অফিসারজনে মোর দৌড় দেখি নেক্সট সাউন্ডলে পঠিয়াই দিলে ইফালে মো বরলর বিষ জোয়ালে পুলিশ অ্যাপয়েন্টমেন্ট লেটার মো ঘর আহি পালেহি বয়ে কলে বলে জহনি মরা তোর ভাগ্য খন চা আজি মই সঁচাই গৰ্বিত হৈছো সলিহাই যে ইমান ডাঙৰ ক্ৰিমিনেল এটাক ধৰিব পাৰিলে আৰু জেৰা কৰি দুই এছাত লগাইছে যেন পাইছো তহঁতৰ দৰে মানুহবোৰৰ বাবে আজি পুলিচ ডিপাৰ্টমেণ্ট জহন্নামে গৈছে বেয়া নালাগেনে বেয়া কাম কৰি পইচা ঘটি পৰিয়াল চলাবলৈ বেয়া নালাগেনে ৱেন পিপল কাম টু পুলিচ আৰু পুলিচে অলপো গুৰুত্ব নিদিয়ে Call the register guy. Right now! Hello? Okay. Bora, take a look at you. Okay, madam. Go. How was that? But madam, more bored boy like this. Peter, but Gurula Guli Hoboniki. Upon interference, Kube Dorgar, no hole. Nay. As an officer, hood push Kuri to Kahomoya, disturb Kura to Pulubo. Tell Kerry Kuribudio. Sir. আপোনাৰ বুকখনত কিমান কেছ ৰেজিষ্টাৰ আছে স্যার 5000 কেছ ৰেজিষ্টাৰ্ড হৈ আছে কেছবোৰ সলিউচন হৈছে নে হৈছে হৈছে নাই স্যার একো হোৱা নাই সলিয়া স্যার আজি বুকুত লৈ থকা কথা এটা স্যারৰ আগত মই কমেই স্যার ইয়া জীৱৰ কেছ পৰি আছে সব দুখীয়া মানুহৰ স্যার কথা এটা কম আমাৰ দেখত তেজপিয়া বহুত পীড়িত মানুহৰ তেজ পিবলৈ খুব ভাল আমাৰ পুলিচ ষ্টেচনতো
তেজপিয়া বহুত আছে। ইউ মে গো নাও। জয় হিন্দ স্যার। সলিহা, থানাত থার্ড ডিগ্রি ইউজ নকৰিব। লেটস স্টপ ইট। মেডামে মানা কৰিছে। সৰু পানী নুচুব। আপুনি যেনেকে হেমাইছে নুচু বুলি নুচুব পাই নেকি? মোৰ যি হল হল বাৰু। বাহিৰলৈ ওলাই যাওঁতে আপোনাৰ আই কাৰ্ডখন দিবনে মেডামক দেখুৱাবলৈ? ৱেল ডান সলিহা, আপোনালোকে এনেদৰে পুলিচ ষ্টেচনত কাম কৰিলে মই ৰিলেক্স হ'ম। বেছি পিটিলে নেকি তাক? মেডাম ভাল মাৰিব দে আপুনি, আজিলৈকে পৰুৱা এটাও মাৰি নোপোৱা মানুহটোৱে সেইটোক মাৰি ফলাম আৰু মই। মেডাম সেইজনৰ হাতখন বৰ টান, গুলাই গুলকৈ পিটিলে মোক। মই জানিছোঁ নহয়। ভৌ, দিনকাল বৰ ভাল নহয়, দেখিলেই নহয় কেঁচু খান্দোতে ওলালে মস্ত সাপ এডাল। এতিয়া কি কৰিলে ভাল হ'ব বৌ? কি কৰিবলৈ আছে আৰু, বিক্ৰমৰ পিঠি চাফাই। ইমান সহজ বুলি ভাবিছ? গোটেইখন ভিজি গৈছে একেবাৰে, চবৰে চকু। ও ভৌ, এই কেতিয়াবা ৰাস্তাত চাউথ ইণ্ডিয়ান চিনেমাৰ দৰে পাব্লিক ঢোলাই পাবলৈ হ'লে কি হ'ব বৌ? তই বৰ ভয়ে তোৰ বে, গম পাবি বাপেৰে সৈতে যিদিনা বজাব। ভৌ, এইবোৰ চব বাদ দি নহলে চৰকাৰে ফ'ৰ লেন বনাই আছে, তাৰে কণ্টেক্ট এটামান লৈ বহি গ'লে কেনেকুৱা হ'ব বাৰু? তই কাৰ মানুহ? কানু শৰ্মাৰ নে অইন কোনোবা খাৰু পিন্ধা মাইকী মানুহৰ? খাৰু পিন্ধা মানুহৰ লগতে কাম কৰে, কিন্তু মাইকী নহয় মতা বাঘৰ লগত। জানা কানু শৰ্মাৰ ওচৰলৈ যা, চব যা চব যা চব যা, মোক অকলে থাকিবলৈ দে। যা চালাক, গুৱাহাটী যিবোৰ মাটিক লৈ কেছ আছে সিল দেম অল ইনক্লুডিং মাই লেণ্ড। দুদিনমানৰ ভিতৰত গুৱাহাটীত তিনিজন মিলিটেন্স এণ্টাৰ কৰিব, চ' উই নিড টু প্ৰটেক্ট আৱাৰ চিটি। Yes, sir. Assalamu alaikum, bhai. Walaikum salam. Chal. এইজনে কানু শৰ্মা ছাৰ আৰু এজন আমাৰ ছাৰ। বাস ইহঁত। আসসালামু আলাইকুম ভাই। বাহাদুর, চলো। মিলিটেন্টস আ গে, আচ্ছা হ্যাঁ, আব থোড়ে দিনো মে মারকাট শুরু হো জায়েগি গুয়াহাটি মে, বহুত আচ্ছা হ্যায়, কমনাল রাইডস হো জায়েঙ্গে, বড়িয়া, ইলেকশন জিত জাওগে, কমাল, ফির মিনিস্টার বন জাওগে, মালা পহনাই জায়েগি, তালিয়াঁ বজেঙ্গি। लेकिन मुझे क्या मिला, मुझे क्या मिला? घंटा, आंख देख मेरी आंख देख ध्यान से, एक महीना हो गया, एक महीने से ढंग से सोया नहीं हूं मैं।
ए गया, ए पागल हो गया, तेरा दिमाग में भूसा भरा है। अरे मुख मिनिस्टर तो बनी लो बोले दे, पावर तो हाथों ले आई बोले दे, गुटे असम पुलिस लगाई दिम तोर लगत। एक मिनट। फर्स्ट ऑफ ऑल, तू लुड़ाक मौय मोड़ा ना है। टुडे कुनुबा मानु है मारी से। फाइंड इट आउट। कौन कर सकता है? कौन? एक मिनट। तुम बैठो, मैं आता हूँ। विक्रम बता रहा था कि कातिल जो है वो कोई आसपास का ही है, बाहर का नहीं है, मेरे आसपास का। तुझे क्या लगता है कौन हो सकता है? किसने मारा होगा? मैं क्या जानी, विमान देने तो बिक्री हत्या करके विचार। देखो बहादुर, ऐसा है कि मेरे सबसे नजदीक आसपास तू रहता है और विकी के भी तू रहता था, तो मतलब तुझे तो पता होगा किसने मारा है। मतलब ऐसा मुझे लगता है कि तुझे पता है, मालूम है तेरे को रूबल से बहादुर बनाया है मैंने, गोली चलाना सिखाया है तेरे को और तेरे पागल बाप को 17 साल से संभाल रहा हूं मैं। कुत्ता भी वफादार होता है। साला टुकड़ा फेंको तो तुम हिलाता है, पता है तो बता दे, हैं? आखिरी चांस दे रहा हूं तेरे को मैं, अगर नहीं बताए तो तेरे को और तेरे बाप को बीच चौराहे में नंगा करके गोली मार दूंगा मैं। अब दफा हो जा। आशीष বাহাদুরে তুক তুক বাদে কাকোই ভয় নকরে। মোক জিয়াই রাখি মোর ভুল করিলি কানু তই, তই মরি গলি। দিশুম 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 হাইডু হাইডু কানু হরমা, তই পলা মারি পেলাব, মারি পেলাব, কোন তুকু মারি পেলাব, এই পলা পলা দেতা। কানু শর্মা এটু মারিয়ে আছে, কানু শর্মার পর তো ইমান দিনে পলাই আছো, আর নকবি দেবতা মোর হাতখন কপি উঠেছে, হাতখন কপি উঠলে মোর বন্ধ কর। প্রীতি, আজিকালি লড়াজন নহা হল যে, কিবা বেয়া পালে নেকি? কেলে লড়াজন কেলে আহিব লাগে? তই নুবুঝ নহয়, এই গুৱাহাটীখনত অকলে অকলে থাকিবলৈ কেনেকুৱা লাগে মইহে জানো, মোৰ এনেও ভয় লাগি থাকে। ভয় কিয় কৰিব লাগে, মই নাই নেকি? তই আছ, কিন্তু ল'ৰাজনক দেখিলে মোৰ আপোন আপোন লাগে আৰু ভয়টো একেবাৰে নাইকিয়া হৈ যায়। ৰবা,
মই আহিলো খুৰিক মাত লগাই যাম বুলি। অ মোৰ ভাইটি উত্তম, চিনিটো পাৱাই নহয়। অ সৰি পোৱাই নহয়। খুৰিয়ে কি কৰিছে খুৰি? অ খুৰিদেউ কি খবৰ? হয় নেকি? বাপ ৰে খুৰি মাছ বনাইছে। এই বাবা কি নাম তোমাৰ? উত্তম খুৰি। বহা বনা, তুমি বহুত দিন অহা নাই যে, বেয়া লাগি আছে, ভাতকে খোৱা নহলে। খুৰি বুজিছে, বৰ ভোকত আছো, দিনটো খাবলৈ টাইম নাপালো, এনে লাগিছে যেন আপোনাৰ ভাতকেইটা যেন মোৰ পেটটোহে বিচাৰি আছে। ঐ খা, অ সৰি খাওক। মা মই পিছতে খাওঁ নহলে। কেলে, আলহী অকলে খাব নেকি? খা কতো, এই লাজ আকৌ কিডাল হবনো খালে। দাদা আৰু মই পেটৰ এফাল খালী কৰি ভাত এসাঁজ লগে ভাগে খাম বুলিয়ে আহিছো, এনে কৰিলে বেয়া লাগে দেই নব। দাদাই মানে তোমাকো ট্ৰেইন কৰিলে? ইছ ৰাম দাদা, টকা কমাবলৈ কিমান কষ্ট হয় তই জাননে? আৰু তই ইয়াত ঠাল নচুৱাই নচুৱাই হাজাৰ হাজাৰ টকা ঘটি আছ। আমাৰ দৰে সৎ পথলৈ অহা পুলিচ অফিচাৰৰ চেলাৰিতকৈ তই বহুত কম জাননে? নাই সুধিয়াবা। আজিৰ দিনটোৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে তিনিজন দুৰ্ধৰ্ষ সন্দেহবাদী বাংলাদেশী আত্মঘাতী বোমাৰুৰ পুলিচৰ লগত হোৱা সংঘৰ্ষত দুজনৰ মৃত্যু হয়, এজনক জীৱন্তে গ্ৰেপ্তাৰ কৰা হয়। বহু তথাকথিত মন্ত্ৰী বিজনেছমেন এই সংক্ৰান্তত জড়িত থকাৰ সম্ভাৱনা। এই সন্দৰ্ভত চি বি আই ইন্সপেক্টৰে কয় যে আমাৰ দেশ মৰমৰ অসমখন কোনেও নিষেধ কৰিব নোৱাৰে, আৰু যিসকলে এইবোৰত লিপ্ত আছে, মই বিক্ৰম অতি সোনকালে আহি আছো। ये सलाब मार डाला तुम लोगों ने मिलके, मार डाला मुझे, कहीं का नहीं छोड़ा है मुझे। चला बेटे का अस्थि पकड़ के अब लटकता रहूंगा जिंदगी भर में। क्या किया तुम लोगों ने देखा? की करी भी किस गुस्सी को सीबीआई ने स्टेट गवर्नमेंट ते घंटा करी भी जितु बासी असे कि अमर नाम नलल रखा दिया ही था कि वो बिसार जदी को क्यों आई सी গুৱাহাটী ধ্বংস করার জন্য আর সন্ত্রাসবাদ পরিবেশ সৃষ্টি করার জন্য আমাকে ডাকা থাকা এগুলো সব প্ল্যান বাহাদুরে বাহাদুরে কিন্তু এগুলোতে খুব মাথা আছে। সলিহা, ইয়েস স্যার, খুদক বাহাদুর কোথা থেকে? এখন বাহাদুর কোথায়? আমরা বাহাদুরের বাড়িতে আছিলাম, বাহাদুর ওর বাবার সাথেই থাকে। আচ্ছা তুই জানোস না বাহাদুর এখন এই যে কাজ করার জায়গা কই? Then let's capture বাহাদুর, then it will be easier to go to কানু শর্মা and minister. Sorry, I'm so crazy. Wait, Officer Pretty, are you mad? He is an international terrorist. You can't shoot him like that. মই আজি বৰ দুখীয়। চা এটা কথা শুন, মই মোৰ ভোক এৰিব নোৱাৰো। যদি তেওঁ কয় তই মৰি যা, মই মৰি যাম। যদি তেওঁ কয় তই গু খা, মই খাই দিম, গু খাই দিম। না নেভাৰ, মই ভোক এৰিব নোৱাৰো, বচ। আৰু মই কিন্তু কানু শৰ্মাৰ লগতহে থাকিম চালা লাইফত। এদিন গুৱাহাটী ৰাজ কৰিব মন মোৰ, আৰু সেইটো তেওঁ লগত থাকিলে। চালা কানু শৰ্মা এক নম্বৰ হাৰামী। শুন, ঐ শুন, এটা কথা কওঁ, কচম খা, কচম খা। আৰে মা কচম চেবি ওপৰ চালা মালৰ কচম খাই কৈছো, ক না বে হাৰামী কানু শৰ্মা পাগল হৈ আছে। কোনে পুতেকক মাৰিলে ক? কিয় এনেকুৱা কৰিছ? মই কি দেখিছো?
মানে মোৰ ভতিজা দুটা গুৱাহাটীলৈ অহাৰ পাছত কোনো নামগন্ধে নাহে মোবাইলত ফোন কৰিছোঁ লগাই নাই দেখোন কি নাম আছিলে ডাঙৰটো হৈছে আপোনাৰ এটা এটা কাম কৰক আপুনি এই এজাহাৰ এখন দিয়ক হয় আৰু এইখনত ডিটেইল লিখি দিয়ক মা তুমি আহাচোন অর্জুন থানালৈকে আহা একেতেই নেকি হয় ইন্সপেক্টৰ নমস্কাৰ মোৰ নাম মইনা গোলাঘাটৰ পৰা আহিছোঁ মানে মোৰ ভতিজাটো গুণ্ডাকেইটা মানে উঠাই নিলে আজি কেইবাদিনো হ'ল তাৰ খবৰেই পোৱা নাই সেইকাৰণে এজাহাৰ এখন দিলো ইয়াত আপুনি চাব তাক কাবৌ কৰিছোঁ আপোনাক কি নাম ভতিজাটো মিটকু মানে উত্তম বৰুৱা ডাঙৰটোৰ নাম ডাঙৰটো নাই চিটকু তাৰ নাম বিক্ৰম বৰুৱা মইনাকে মই চিকলি তুমি যদি মত ফালো সন্ধ্যা না হাস ফুর্তি করো আইস করো মইনাকাই বিক্রম কইছে বাহাদুরক মারিবলে মানে আমার রুগুলদা বল নহলে ডাঙর কথা হয়ে যাব বল ধনিরাম খাই উলায়া দুদিন খেস আজি এই এই আমার ভৌ এনেকুৱা এটা জায়গা বনাই থৈছে সোমালে ওলাই যোৱাৰ ৰাস্তা বিচাৰি পোৱা নাযায় বেটুৱা ক'ত বুজিবি তই গুলিত তই জাননে মই নাজানো নহয় তই কেনেকৈ জানিবি মৰণ যুগৰ ফিৰিঙতি তই খালি ফেচবুকত গুড মৰ্ণিং ফ্ৰেণ্ডছ গুড নাইট ফ্ৰেণ্ডছ সেইবোৰ ধুনীয়াকে দিয় কিন্তু কোনোবা তাক যদি যিদিনাই টপকা বুলি কওঁ সেইদিনাই চালা ছোৱালীৰ লগত ছেটিং ছেটিং কৰি থাকে কেতিয়াবা চালা ধিচুম ধিচুমকে মাৰি পেলাবলৈ মন যায় তোক অভিমন্যু আকৌ মহাভাৰতৰ যে অভিমন্যুৰ এনে দুৰ্দশা হ'ল সেইবাবে বিক্ৰমে ওলাই যোৱাৰ কৃতিত্বটো শিকি আছে তই বৰ টেঙৰ তোক তো চালা বাৰতে গম পাইছিলো তই যে এটা হাত ঘাটৰ হৈয়া কোনে শিকা নাই দ্ৰোণাচাৰ্য নে কৃষ্ণই এবাৰ তো বাহাদুৰে এৰি দিলে আৰু এবাৰো কৈছো ভালে ভালে গুচি যা আৰু মোক জীয়াই থাকিবলৈ দে ইমানবোৰ বেয়া কাম কৰাৰ পিছত জীয়াই থাকিব লাগে
আমার কি হইছে? চিটকু রুবুলদা মরা নাই, তোর দেউতার হত্যাকারী বেলেগ। হরেশ্বর কাইদেউ আর ফটিক কাইদেউ যদি সরগর পর আমাক দেখিছে, আমার এই মিলন দেখি সাগে বহুত সুখী হয়েছে। ধনিরাম কাই সকলো জানিছিল, কিন্তু কি হব, নিহতিয়ে তেওঁক জিয়াই রাখিলে, কিন্তু বাইদেউ বহুত কষ্ট করে চিটলিক ডাঙর মানুষ বনালে, দেখি ভালেই লাগে, আজিও মনত পড়ে সেই বিভীষিকাময় দিনবুরলে। বন্ধুত্বক অক্ষুণ্ণ রাখিবলে হরেশ্বর কাইদেউ আর ফটিক কাইদেউ দুইজনে গুহাটিত মিলি মাটি কিনি একেলগে দুটা ঘর বনালে। আমার ধনিরাম কায়ে ঘরের ইমান দায়িত্ব পালন করিলে হরেশ্বর কাইদেউ গমেই নাপায়। চিটলি রুবুল আর তিনিওজন ওচর চুবুরিয়ার আছিল ত্রিমূর্তি। এবার পিকুক লৈ মই ফুটবল খেলা চাবলে গৈছিল, কিন্তু উভতি আহি ঘরের আগর সেই সুখর দিন দেখা নেপালো। ये है जमीन सारी, ये टूट जाएगा सर। कैसी है? ये जगह अच्छा रहेगा, मेरा कंप्यूटर बोल रहा है। कानू शर्मा मेंशन, गुवाहाटी का सबसे बड़ा मेंशन। हे भगवान, वहाँ पार्किंग का इरादा है, पार्किंग भी ऐसी होगी सारी, एक फ्लोर, दो फ्लोर, तीन फ्लोर, चार। কার পারমিশন লো ইয়ালে আইছে আর কিহর কনস্ট্রাকশনের কথা কই আছে? যে পার্কিং বনেগি তো ইতনি সারি কার আয়েঙ্গি তব কিয়া হোগা। নমস্কার, অখমিয়াতে কইছু। এক ঘন্টা লেকে জলদি না, এক এক শান্তি শান্তি, ওম শান্তি, হে ভি শান্তি কে লে আয়া দেখো। আন্দা আরে পুরা কা পুরা ইনি কা তো হে ল, এইটো ঘর মই নিজে থাকিবলে বনাইছো, বিক্রি করিবলে বনোয়া নাই। ইসকি বহন কি ইয়ে কে কর রহা বতাও, ইয়ে কোই বাত হুই, গুসসে মে লাল পিলা হো রহা হে, জাদা পয়সা দে রহে হাম, প্যার সে পেশ আ রহে হামনে কুছ কাহে বতাও, হামনে কুছ বোলা হে আপকো, লেকিন আপ ওকে মানতে নাই হো, দো দো ফ্ল্যাট দে রহা হু, বিবি মান গই, বচ্চে মান গই, সারে মান গই, তেরে কো আমার সম্পত্তি লোলে আইছো, তহতো খুজাই দে, চাই থাক মই তহতো কি করলো, মই আর চিটকু আহি দেখো ফটিক কাইদের নিথর দেহ মাটিত পড়ি আছে, কাখত নব সহায় বিচারিছো, কোনো নাই, এখন দেখো কাগজ চিটকো নাই,
দৌড়ি গৈ চিৎকুহতৰ ঘৰ পালোগৈ। তাক গৈ দেখো প্ৰাণৰ মমতা আৰু গুণ্ডাবোৰৰ ভয়ত চিটলিক লৈ মাক গুৱাহাট এৰি পলাল। ধনীৰাম কাহে নিজৰ প্ৰাণৰ কথা নাভাবি ৰুবুলৰ জীৱন বচাবলে সকলো ত্যাগ কৰি কানুৰ হৈ কাম কৰিবলৈ সাজু হল। চাহেব মোক নামাৰিব, মই হৰেশ্বৰ কাৰ্যৰ ঘৰত কাম কৰা এটা চাকৰহে। মোক আৰু ল'ৰাটোক নামাৰিব ছাৰ, মই আপোনাৰ হৈয়ে কাম কৰিম। অঁ আপোনাৰ হৈয়ে কাম কৰিম। মোৰ কাম কৰবি? হয় ছাৰ। অঁ মোৰ কাম কৰবি? বহুত আছো বাত, চলো ঠিক আছে মেৰে লি কাম কৰো ফিৰ ইছকো দফনাও। মোৰ পাপ লাগিব ছাৰ যি মোক আৰু মোৰ ল'ৰাটোক ইমান দিন খুৱাই বুৱাই ৰাখিছিলে। মই এনেকুৱা নিমখ হাৰামি কৰিব নোৱাৰো ছাৰ। হাৰাম খোৰ, নমক মেৰা খায়েগা আৰু কাম কিছু অৰ কা কৰেগা। কৰিম কৰিম ছাৰ কৰিম। ক্যা তু ক্যা দেখ ৰা? মালুম হ'ল আজ সুবহ সে মেৰি বায়াত ফড়ক ৰহি থি, ফড় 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 ফড়। পতা থা কোই না কোই যায়েগা। আসুরো কা আসুর নরকাসুর, ভূদেবী কা পুত্র নরকাসুর, বিনাশ কা দূসরা নাম থা নরকাসুর। ওর আজ ইস মডার্ন প্রাগ জ্যোতিষ মে এক হি আদমি রাজ করতা হ্যায়, মালুম হ্যায় কন? মে যহাঁ সির্ফ ওর সির্ফ মেরা রাজ চলেগা পুরে গুয়াহাটি মে। দফনা দো। তাৰ পৰা মই ভয়তে উত্তম আৰু বিক্ৰমক লগত লৈ চিৰদিনৰ বাবে গুৱাহাটীৰ সপোনেৰি গাঁৱলৈ গুচি আহিছিলো। হেৰা মই ভয় খাইছিলো আৰু এৰি দিছিলো সমস্ত মাটি বাৰী, কাৰণ কানু শৰ্মা জাতি ঘাত দুটাক মাৰিব নোৱাৰে। এই কথা মই কাহানিও কাকো কোৱা নাছিল। এক ভয়ংকৰ অতীত মনতে গুপুতে ৰাখি সংকল্প লৈছিলো যে ইহঁত দুটাক মই মানুহ কৰিম। কিন্তু ভগৱানৰ কি ইচ্ছা, ককাইদেউৰ আন এটুকুৰা মাটিয়ে আমাক সকলোকে একেলগ কৰিলে। কানু শৰ্মাৰ লগত থাকি ৰুবুল ৰুবুল হৈ নাথাকিল। কানু শৰ্মাই ৰুবুলক বাহাদুৰ বনালে, বাহাদুৰে মানুহ মাৰিলে, দেউতাও পাগল হল, বাহাদুৰে একোৰা জুই কঢ়িয়ালৈ ফুৰিলে, বাহাদুৰৰ হৃদয়খন শিলৰ দৰে কঠিন কৰি পেলালে। আৰু তাৰ পাছৰে পৰা কানু শৰ্মাক কেনেকৈ জীয়াই জীয়াই শেষ কৰিব পাৰি তাৰে কামত লাগি গলো। মেৰি জব বাই আঁখ ফটকতি না ফট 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 তো সমঝো উস দিন কোই না কোই গয়া, আজ ইয়ে জায়েগা। রো বল ইয়ে জমিন খালি নাই কর রহা হ্যায় মেরি, জায়েগা তেরে হাত সে জায়েগা। চল উঠা বন্দুক, উঠা বন্দুক, চলা গোলি। রো বল চলা গোলি, মানে কা উঠা বন্দুক চলা গোলি। দেউতাই বিক্ৰমৰ দেউতাকক গাঁতত পোতাৰ পাছত মানসিকভাৱে ভাগি গল আৰু এটা সময়ত পাগলৰ দৰে হল। ধনীৰাম কাই মোক মোক ক্ষমা কৰি দে। তই বহুত কষ্ট পালি ধনীৰাম কাই, মোক ক্ষমা কৰি দে। মাৰ তোৰ দেউতাৰক মাৰিছিলে, মাৰি পেলাই কিয় তোক
খাই পেলা সিহঁতক খাই পেলা অক ভ বসে মুখৰ পেটত মাৰিব বিচাৰিছে আমাক বচাই ভ আমাক বচাও ঠিক আছে বাহাদুৰ আহি আছে ৰবুল দা ৱেইট আমিও যাম তোৰ লগত বাহাদুৰে জীৱনত অকলে যুঁজিছে যেতিয়া আজিও পাৰিম তহঁত যাব নালাগে আৰু কাৰো শৰ্মা বহুত বেয়া মানুহ আৰে সমাজত মই এটা গুণ্ডা হত্যাকাৰী তহঁত দুটা পুলিচ সেইবাবে কামবোৰ পুলিচে যেনেদৰে কৰিব লাগে তেনেকৈ কৰিবি ৰুবুল দা আমি আছো আমি তোক অকলে যাব দিব নোৱাৰো না মই অকলে যাম দেউতা দেউতা কাৰোক মই মাৰিম তই চিন্তা নকৰিবি এছা আমাৰ লগত চব আছে তই এতিয়াৰো ভয় নকৰিবি দেই মাত্ৰ এবাৰ এবাৰ মাত্ৰ হাঁহি দেই পুলিচ ফোর্স লৈ কানু শর্মার বাংলোলে আহক রাইট নাও হারি পেটুয়া পেটু কানু শর্মা बधाई हो तेरा हैप्पी एंडिंग हो गया बहादुर हैं ओह आई एम सॉरी मैं भूल गया था बहादुर नहीं रुबुल लेकिन कनु शर्मा इज नॉट हैप्पी तो हैप्पी एंडिंग कैसे होगा आज मालूम है तेरे को आज मेरी बाई आंख फड़क रही है और तुझे पता है ना जब मेरी बाई आंख फड़कती है तो क्या होता है पता है ना मारा था विक्रम के माँ बाप को मैंने मारा प्रीति के बाप को और मैंने किया पागल तेरे बाप को क्या उखाड़ लेगा बोल हाँ? क्या कर लेगा बोल साला गुलाम दो कोड़ी का प्रीति फॉलो मिनिस्टर বহুত কুকর্ম করালি তো বাহাদুর কিয় জিয়া রাখিলি মারি না পেলালি কিয় বন্দুক কিয় শিকালি তোর পুতেরক মারি বলে একেবারে গান পয়েন্টত ধিসুম ধিসুম ধিসুমকে বন্দুক শিকাই তো বাহাদুর কিমান শক্তিশালী বনাই পেলালি যে এতিয়া সালা বাহাদুরে কাকুই ভয় নকরে তই অসমীয়ার তেজত কি থাকে না জানো মুরগাত লাচিতর তেজ বীর শিলার আর বীরসা মুন্ডার তেজ আছে কি কছিলি তই হ্যাঁ তো রাস্তাত নাঙত করে মুখ গুলিয়াবি হ্যাঁ নাঙত করে গুলিয়াবি
নীরাজ খেল খতম আমার পড়া হাত হারি যাব নারিবি নাই প্রীতি তাক নামারিবি তাক মই মারিম নাই রুবুল দ মোর মা দেউতার হত্যাকারীক মুখ মারিব দে নাই বিক্রম আমাক বহুত কষ্ট দিছে তাকো তেনেকে কষ্ট দি দিয়ে মারিম চল ভাগ ভাগ সলা Let's catch the minister. Guwahati ras karo na. Tu nisina politicianok mari pelwai ba. Na mari bo. Na mari bo. Na mari. Kunu nai. Yak mari edu. Na hoy. Na hoy. अरे बहादुर सारा जिस थाली में खाया है उसी में छेद करेगा तू है हराम गोली चलाएगा मुझ पर चला गोली है हिम्मत क्यों गद्दारी कर ली क्यों कर ली कानू शर्मा
आज साला ताई आंख फड़क रही थी क्या कि कानु शर्मा ना जानो तुम्हें किमान खीम करूं অন্তরত চলিত কাজুই কুড়া আজি তোর সন্মুখত বহনিমান হৈ থিয় দিছে তই বাহাদুরৰ ভেজা গৰম কৰিলি কিয় বাহাদুরৰ ভেজা গৰম হলে কি হয় তই জান নহয় তাৰ হাতৰ আঙুলিবোৰ কঁপিবলৈ ধৰে তাৰ পিছত ধিচুম ধিচুম Thank you.